নমস্কাৰ বন্ধু বান্ধৱীসকল মই পুনৰ এটা ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকে ভাবিছে যে বাইদেৱে এইবিলাক কি বনোৱাবোৰ দেখুৱাই আছে একেবাৰে কম মাছ তথাপিতো এনেধৰণে ধৰক যিহেতু আপোনালোকৰ লগত মই কথা পাতিবই লাগিব আৰু আপোনালোকে যিহেতু মৰম শ্ৰদ্ধা ইমান মোক আশীৰ্বাদ দিছে গতিকে সেয়েহে মই আজি পাচলি বৰ নাটনি হৈছে ভণ্টিৰ ঘৰলৈ আহিলোঁ ভণ্টীয়ে বোলে বাইদেউ মাছকে খাওঁ আজি তেওঁ মানে শাহু মা আছে বুঢ়া আইতা তাতে অসুস্থ সেয়েহে আমি অকণমান বজাৰৰ পৰা মাছ আনিলোঁ এয়া চাওক মই মাছখিনি আচলতে ভাজি ল'লোঁ ভাজি লৈ যিখিনি বিলাহী কাটি থৈছিলোঁ এতিয়া মই বিলাহীখিনি ভাজি লওঁ আৰু সদায় আচলতে ভাজোঁতে তেলত দিয়া যিখিনি মিশ্ৰণখিনি আচলতে অকণমান ৰঙাকৈ ভাজি ল'ব লাগে যিহেতু কাঠফোৰণেই হওক পিঁয়াজেই হওক অকণমান ৰঙাকৈ ভাজি ল'লে পাচলি এই তৰকাৰীখিনি বন্ধটো খুব ভাল লাগে এতিয়া মই বিলাহীখিনি ভাজি লৈছোঁ যিহেতু আজিকালি বজাৰৰ বিলাহীবিলাক খুব কঠোৱা হৈ থাকে টান হৈ থাকে গতিকে খুব সুন্দৰভাৱে আচলতে বিলাহীখিনি ভাজি ল'লে আচলতে তৰকাৰীখিনি মিশ্ৰণ হৈ যেতিয়া যায় খায়ো ভাল লাগে আৰু বিলাহী যিটো মেখেলা খাবলৈ খুব বেয়া হয় এয়া মই বইল কৰি থকা আলুখিনিৰ লগত বিলাহীখিনি এনেধৰণে ভাজি লৈছোঁ যিহেতু টেঙা তৰকাৰী হ'ব আৰু মই টেঙা তৰকাৰী সাধাৰণতে আমি মছলা নিদিওঁ এইটোকে পিয়ৰ অসমীয়া খাদ্য বুলি কয় এইয়া চাওক মই মাছখিনি ভাজি থৈছিলোঁ এই ভজা মাছখিনি এতিয়া মই এয়া তৰকাৰীত যিহেতু পানী দিয়াৰ পিছত মই তৰকাৰীত এইখিনি মাছখিনি দিওঁ এয়া মই গৰম পানী উতলাই থৈছিলোঁ এয়া গৰম পানী দি দিছোঁ আৰু আচলতে মাছৰ তৰকাৰীত গৰম পানী দিলে আচলতে ভাল ঠাণ্ডা পানীও দিব পাৰি কিছুৱে ঠাণ্ডা পানীও দিয়ে সেয়া চাওক তৰকাৰীখন এয়া উতলিব ধৰিছে আৰু এতিয়া মই ভাজি থোৱা মাছখিনি প্ৰত্যেকৰ কাৰণে মই এনেধৰণে দি দিম আৰু আপোনালোকে মোৰ এই যি ৰন্ধন প্ৰকৰণৰ ভিডিঅ' ভিডিঅ'টো চাই আপোনালোকে কমেণ্ট কৰিবচোন ভাল কমেণ্টেই কৰিব আচলতেনো আজিলৈকে বেয়া কমেণ্ট কোনো কৰা নাই আৰু গতিকে ভিডিঅ'বোৰ আপোনালোকে চোৱাৰ বাবে আপোনালোকৰ ওচৰত মোৰ চিৰকৃতজ্ঞ গতিকে ভিডিঅ'বিলাক যদি ভাল পায় লাইক শ্বেয়াৰ কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মই এনেকুৱা পুনৰ আপোনালোকৰ ওচৰলৈ নতুন নতুন ভিডিঅ' লৈ আকৌ আহিম